বিগত চৌদ্দ দিন ধৰি বিষাক্ত গেছ আৰু তেলৰ নিৰ্গমন হৈ থকা বাগজান তৈলক্ষেত্ৰ আজি প্ৰচণ্ড বিস্ফোৰণৰ ফলত কঁপি উঠে। ইয়াৰ পাছতে বাগজানৰ বিস্তীৰ্ণ এলেকালৈ বিয়পি পৰিছে ভয়ংকৰ জুই। জুই নিৰ্বাপিত কৰিবলৈ অহৰহ প্ৰচেষ্টা চলাই থকা হৈছে যদিও বৰ্তমানলৈকে এই জুই নিৰ্বাপিত কৰিব পৰা হোৱা নাই। ইফালে ৰাজ্যৰ মুখ্য সচিব কুমাৰ সঞ্জয় কৃষ্ণই সেনা আৰু বায়ুসেনা বাহিনীক যিকোনো পৰিস্থিতিৰ লগত মোকাবিলা কৰিব পৰাকৈ সাজু হৈ থাকিবলৈ নিৰ্দেশ দিছে। তিনিচুকীয়া জিলাৰ বাগজান তৈলক্ষেত্ৰত ভয়ংকৰ বিস্ফোৰণৰ পিছতে অগ্নিকাণ্ডৰ সূত্ৰপাত। চৌদিশে কেৱল জুইৰ লেলিহান শিখা আৰু ধোঁৱা। বাগজানৰ বিস্তীৰ্ণ এলেকা ঘেৰি ধৰিছে ভয়ংকৰ জুয়ে। বিগত চৈধ্য দিন ধৰি বিষাক্ত গেছ আৰু তেল নিৰ্গমন হৈ থকা তিনিচুকীয়া জিলাৰ বাগজান তৈলক্ষেত্ৰ আজি ভয়ংকৰ বিস্ফোৰণৰ পিছত কঁপি উঠিল। ইয়াৰ পিছতে অগ্নিকাণ্ডৰ সূত্ৰপাত হোৱাত সমগ্ৰ বাগজান অঞ্চল জুয়ে ঘেৰি ধৰে। এই জুইৰ ফলত বাগজানৰ বিস্তীৰ্ণ এলেকা বাৰুকৈ প্ৰভাৱিত হোৱাটো পৰিলক্ষিত হয়। বাগজান তৈলক্ষেত্ৰৰ ওচৰে পাজৰে এই জুই বিয়পি পৰাৰ ফলত স্থানীয় লোকৰ ঘৰ দুৱাৰ বাৰী চাৰখাৰ হৈ পৰে। ৰাজ্যৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে ইয়াৰ পাছতেই কোনো লোকক আতংকিত নহবলৈ এখন সংবাদমেল যোগে আহ্বান জনাইছে। এই সন্দৰ্ভত সকলো লোকৰে নিৰাপত্তা নিশ্চিত কৰা হৈছে বুলি মন্তব্য কৰি দিয়া ৰাজ্যৰ মুখ্য সচিব, আৰক্ষী সঞ্চালক প্ৰধান আৰু জিলা প্ৰশাসনক বিহিত ব্যৱস্থা গ্ৰহণ কৰিবলৈ নিৰ্দেশ দিছে। ইফালে এই ভয়ংকৰ জুই নিৰ্বাপিত কৰিবলৈ ভাৰতীয় বায়ুসেনা বাহিনীৰ সহায় বিচাৰি কেন্দ্ৰীয় গৃহমন্ত্ৰী ৰাজনাথ সিঙক আহ্বান জনাইছে বুলিও ৰাজ্যৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে জানিবলৈ দিছে। বাগজানৰ বিস্ফোৰণ সন্দৰ্ভত ইতিমধ্যে অসম চৰকাৰৰ তৰফৰ পৰা স্থানীয় ৰাইজক নিৰাপত্তা নিশ্চিত কৰিবৰ বাবে যাৱতীয় পদক্ষেপ গ্ৰহণ কৰা হৈছে। জিলা প্ৰশাসনকো এই ক্ষেত্ৰত নিৰ্দেশ দিয়া হৈছে আৰু ৰাজ্যৰ মুখ্য সচিব, চিফ ছেক্ৰেটাৰী আৰু ডিজিপিকো এই ক্ষেত্ৰত তৎপৰতাৰে পদক্ষেপ ল'বলৈ নিৰ্দেশ দিয়া হৈছে আৰু যিটো স্থানত বিস্ফোৰণ হৈছে সেই চৌদিশে যাতে স্থানীয় ৰাইজক সম্পূৰ্ণৰূপে নিৰাপত্তা নিশ্চিত কৰিব পাৰে তাৰ বাবে জিলা প্ৰশাসন, পুলিচ, মিলিটাৰী, পেৰামিলিটাৰী ফৰ্চেছ আৰু NDRF সকলো তাত উপস্থিত হৈছিল। আৰু ইতিমধ্যে মই ভাৰত চৰকাৰৰ কেন্দ্ৰীয় পেট্ৰলিয়াম মন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানক গোটেই বিষয়টো জনাইছোঁ আৰু তেখেতক মই অতি শীঘ্ৰে তৎপৰতাৰে এই বিস্ফোৰণৰ বিষয়টো ক্ষেত্ৰত যাতে তেখেতসকলে ফলপ্ৰসূ পদক্ষেপ লয় ইয়াৰ বাবে ব্যৱস্থা ল'বলৈ আহ্বান জনাইছোঁ। আৰু লগতে ইণ্ডিয়ান এয়াৰফৰ্চ এই ক্ষেত্ৰত তেখেতসকলেও যাতে ভূমিকা গ্ৰহণ কৰে। এই অগ্নিকাণ্ডৰ পিছত কেইবাশও পৰিয়াল গৃহহাৰা হৈ পৰাৰ আশংকাই দেখা দিছে। ইতিমধ্যে বহু জীৱ জন্তু অগ্নিকাণ্ডৰ ফলত মৃত্যুৰ মুখত পৰিছে। পাছে এই পৰ্যন্ত কোনো স্থানীয় লোক এই ঘটনাত হতাহত হোৱাৰ তথ্য অহা নাই, কিয়নো পূৰ্বেই স্থানীয় লোকসকলক নিৰাপদ স্থানলৈ স্থানান্তৰ কৰা হৈছিল। ইফালে সোমবাৰে ছিংগাপুৰৰ এটা বিশেষজ্ঞৰ দলে বাগজান তৈলক্ষেত্ৰত উপস্থিত হৈ বিষাক্ত তেল গেছৰ নিৰ্গমন বন্ধ কৰাৰ বাবে কাম কাজ আৰম্ভ কৰিছে। সম্প্ৰতি এই ভয়ংকৰ অগ্নিকাণ্ড নিৰ্বাপন কৰিবলৈ অহৰহ প্ৰচেষ্টা চলাই থকা হৈছে। অইল কৰ্তৃপক্ষই জানিব দিয়া মতে এলাৰ্ট টীমৰ সৈতে জৰুৰী বৈঠক অনুষ্ঠিত হৈছে। তেওঁলোকে আশা প্ৰকাশ কৰিছে অনাগত 4 সপ্তাহৰ ভিতৰত এই জুই নিৰ্বাপিত কৰিবলৈ সক্ষম হ'ব। তদুপৰি অইল কৰ্তৃপক্ষই প্ৰকাশ কৰা মতে জুই নিৰ্বাপিত কৰিবলৈ বৃহৎ পৰিমাণৰ পানী, উচ্চ পৰ্যায়ৰ পাম্প প্ৰয়োজন হ'ব। The situation demands arrangements of large quantities of water, installation of high discharge pumps and removal of debris. All the operations as per alert will take about 4 weeks. However, efforts will be made to reduce this time frame as much as possible. ইফালে এই ঘটনাত এজন অইল কৰ্মচাৰী সামান্য পৰিমাণে আহত হোৱাৰ তথ্য পোৱা গৈছে। ঘটনাস্থলীত ইতিমধ্যে আৰক্ষী, সেনা আৰু CRPFৰ জোৱান মোতায়েন কৰা হৈছে। এই অগ্নিকাণ্ডৰ ফলত পৰিৱেশৰ ওপৰত ব্যাপক প্ৰভাৱ পৰাৰ আশংকা ব্যক্ত কৰিছে বিশিষ্ট পৰিৱেশবিদ মুবিনা আখতাৰে। The accident at the oil well in Bagzan in the Tinsukia district of Assam has been unprecedented for the massive disaster he has brought to the ecology of the whole of the region.
As we all know, it is situated near the buffer, in the buffer zone of the Dibru-Soikha National Park, which is also a biosphere reserve, known for the high level of endemism and rare avian fauna and also herpetofauna. Similarly, in the vicinity is the Maguri Motapung Bill, which is also a very important bird area and also known as a large ecosystem, wetland ecosystem in the whole of Asia. So this disaster in such a great massive scale has brought almost doom to the whole of the ecological balance in that area. আনফালে এই অগ্নিকাণ্ডৰ ফলত পৰিৱেশৰ ওপৰত পৰিব পৰা প্ৰভাৱ সম্পৰ্কত অসম কৃষি বিদ্যালয়ৰ এটা দল দুলিয়াজানত উপস্থিত হৈছে। ডিডি নিউজ গুৱাহাটী। ইপিনে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে পৰিবহণ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীক বাগজানলৈ গৈ পৰিস্থিতিৰ বুজ ল'বলৈ নিৰ্দেশ দিছে। আনহাতে মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালে আজি টেলিফোনিক বার্তালাপত কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহক বাগজানৰ পৰিস্থিতি সন্দৰ্ভত অৱগত কৰে। আনহাতে ভাৰতীয় বায়ুসেনা বাহিনীয়ে 3খন অগ্নিনিৰ্বাপক বাহন বাগজানলৈ ইতিমধ্যে প্ৰেৰণ কৰিছে স্থানীয় প্ৰশাসনৰ সহায় সহযোগিতাৰ বাবে।